হ্যালো এভরিওয়ান, মোর চেনেলৰ আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি হৈছে শুক্ৰবাৰ, আবেলিৰ সময়তে বনাম বুট মগুৰ ঘুগুনি, আলু দিছোঁ এটা, পিঁয়াজ এনেদৰে ৰেডি কৰিছোঁ। এতিয়া কুকাৰত এইখিনি বনাম আৰু আবেলি আমি ৰুটি আৰু ঘুগুনি এনেদৰে খাম। মই পিঁয়াজ, শুকান জলকীয়া, কেঁচা জলকীয়া দি ভাজি লৈ ঘুগুনিখিনি ভালদৰে ভাজি লৈ ইয়াতে বিলাহীও এটা দি দিছোঁ। এতিয়া এইখিনি চিটি মাৰিব দিম আৰু আমি এয়া ৰুটি বেলি মেলি মই ৰেডি কৰিলোঁ। এতিয়া ৰুটিকেইখন ভাজি যাম। তাৱাতে ধুনীয়াকৈ ফুলি গৈছে ৰুটিখন। মোৰ শুকান ৰুটিকেইখন ৰেডি হৈ গ'ল। এতিয়া বাতি দি দিছোঁ, ইয়াতে ঘুগুনি দিম। আমাৰ আবেলিৰ চাহকাপ ঘুগুনি আৰু শুকান ৰুটিৰ সৈতে ৰেডি হৈ গ'ল। আৰু এনেদৰে আবেলি মই খাই ভাল লাগে আৰু বনাই আছোঁ তেজপাত আৰু আদা দি ৰঙা চাহ। এয়া খাই লওঁ এতিয়া চাহকাপ আৰু ৰুটি আৰু ঘুগুনি।